নমস্কার, কি খবৰ আপোনালোক সকলোৱে? চাগে ভালে কুশলে আছে। আজি এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰত আহিছোঁ। আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। আমি আজি ওলাই আহিছোঁ এয়া টাইলছৰ দোকানত টাইলছ খাবৰ কাৰণে। প্ৰথমতে আমি এখন দোকানত সোমালোঁ, চাওঁচোন কেনেকুৱা আমাৰ পচন্দৰ টাইলছ পাওঁ নে নাপাওঁ। এতিয়া আমি চাই আছোঁ, ইয়াতে কিছু পচন্দৰ পাইছোঁ কিন্তু তেখেতসকলে ক'লে ষ্টকত সেইটো বস্তু বেছিকৈ নাই। সেইটো কাৰণত আমি এইখন দোকানত ল'ব নোৱাৰিলোঁ আৰু এতিয়া আমি বেলেগ এখন দোকানত সোমাওঁ। আৰু তাৰপিছত আৰু বেলেগ এখন দোকানত সোমালোঁ, নাই ইয়াতো আমাৰ সিমান পচন্দ নহ'ল। ভাবিলোঁ এতিয়া নলবাৰীত যাওঁ, তাতে চাই লওঁ, এইফালে গধূলিও হৈছে। এতিয়া আমি নলবাৰী গৈ আছোঁ। এয়া নলবাৰীৰ এখন দোকানত সোমালোঁ। অঁ, বেচিনকেইটা বৰ ধুনীয়া লাগিছে। বেচিনকেইটা পচন্দ হৈছে কিন্তু বহুত দাম কৈছে। চাওঁচোন দামে দৰে মিলিলেহে ল'ব লাগিব। ভিতৰত সোমাই চাওঁ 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 এই সোমাই থাকিব ৰবা ৰবা, ভিডিঅ' কৰি দিছোঁ। ইয়াৰে দুটা হেৰি পচন্দ হৈছিলে আমাৰ কিন্তু বহুত দাম কৈছে, আমাৰ কিনা নহ'ল। তাৰপিছত আমি গুচি আহিলোঁ আৰু এওঁ পাচলিৰ দোকানত সোমালে, আজিও কিনা নহ'ল, এও পাচলি লৈ আহি আছে। হ'ব দে আজিকালি। তাৰপাছত আমি পাচলি লৈ পেলাই ঘৰলৈ গুচি আহিলোঁ। আজি আকৌ ওলালোঁ নলবাৰী, কালি গধূলিও গৈছিলোঁ, আজি এতিয়া যাওঁ। কালিও তাইলছ চাব গ'লোঁ, আজিও গ'লোঁ। আমাৰ এয়া নিজৰ চকটোতো চাইছোঁ, নাই তাতো সিমান পচন্দ হোৱা নাই আজি। আৰু সেইটো কাৰণত আজি আৰু নলবাৰীত যাম। আজি এটা কিবা আনিমেই আৰু, আজি মুঠতে আনিম আৰু, যি নহ'লে কিবা তিনিদিন গ'লোৱে পচন্দই নহয়। এতিয়া আজি ওলাইছোঁ এয়া ৰাতিপুৱা ভাত পানী খাই। এতিয়া 10:30 বাজি গ'ল, এতিয়া আমি গৈ থাকোঁ নলবাৰী, তাত দেখাম কেনেকুৱা টাইলছ কিনোঁ আৰু। নলবাৰী টাউনত পানীয়ে পানী, গোটেই ৰাস্তাবিলাকতে পানী হৈ গৈছে। চেনে পানীয়ে পানী দেখোন গোটেই সকাল নাই পাম ন আমি এতিয়া নলবাৰীৰ এইখন দোকানত সোমালোঁ। চাওঁ এতিয়া দোকানখনত কেনেকুৱা পাই পচন্দ হয়নে নহয়। আৰু দোকানখনত মই মোৰ ভাইটিকো লগ পালোঁ, তাৰো চিনাকি মালিকজন, দোকানৰ মালিকজন চিনাকি। এতিয়া আমি চাই লওঁ, চাই আছোঁ এতিয়া কেনেকুৱা পাওঁ। চালোঁ আৰু মই ইয়াৰে পচন্দ কৰিলোঁ, এওঁৰো পচন্দ হ'ল, সেইটো কাৰণত আমি ইয়াৰে পৰাই ল'ম বুলি ভাবিলোঁ, ঠিৰাং কৰিলোঁ আৰু।
আমি এতিয়া নলবাৰীৰ পৰা আহি পালোঁ। আজি তিনিদিন ধৰি নলবাৰী আৰু ঘৰ সেনেকৈ আছোঁ, টাইলছ চাই আছোঁ। আমাৰ এয়া শনিৰোধ চকতো চাইছিলোঁ, নাই পচন্দ সেনেকৈ নহ'ল। আজি আকৌ গ'লোঁ ৰাতিপুৱা ভাত তাত খাই পেলাই। আজি কোনোমতে দামে দৰে মিলিল, যিটো ভাল লাগে সেইটোত বহুত দাম আৰু যিটোত কম দাম সেইটো আমাৰ ভাল নালাগে। সেনেকৈ আমি এই তিনিদিনে চালোঁ। তাৰপিছত আজি থিৰাং কৰি এটা আনিলোঁ আৰু দুটা ৰুমৰ কাৰণে, বাকীকেইটাৰ কাৰণে আৰু লাহে লাহে আনি থাকিম। এয়া আহি পালোঁ, এতিয়া টাইলছখিনি আহি পোৱা নাই, আহিব কালিৰ পৰা মিস্ত্ৰী আহিব টাইলছৰ। এতিয়া আমি দুটা ৰুমৰ মাৰি থ'ম। এইকেইদিন খুব মানে যাই চাই আছোঁ, তাতে গ'লে মানে কোনটো পচন্দ কৰিম কোনটো পচন্দ নকৰিম সেনেকুৱা লাগে, কিন্তু ঘৰত যিটো মাৰিম সেইটোৱে কিজানি ভাল লাগিব। সেইকাৰণে লৈ আহিলোঁ আজি আৰু এটা, আপোনালোকক মই দেখাম কেনেকুৱা কালাৰ আনিলোঁ। আহি পোৱা নাই, আহি আছে। এতিয়া গধূলি পাঁচটা বাজিলে, এয়া গাড়ীখন আহিছে। চোতালত উঠাব নোৱাৰিলে গাড়ীখন, পহি গ'ল, সেইটো কাৰণত তাৰ পৰা এতিয়া ল'ৰাজনে আনি আছে, বাৰাণ্ডাতে থৈ দিম। এয়া ল'ৰাটোৱে দাঙি আনিছে, কাৰণ চোতালত উঠাবই নোৱাৰিলে। গোটেইখিনি আনি বাৰাণ্ডাতে থৈ দিলোঁ। মিস্ত্ৰী যদি কালিৰ পৰা আহে কাম হ'ব, আৰু যদি নাহে পিছত কেইদিন পিছত কৰিম। যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব, আৰু যদি মোৰ চেনেলটোত নতুনকৈ আছে প্লিজ ছাবস্ক্রাইব কৰিব, কাৰণ নতুন নতুন ভিডিঅ' দিয়াৰ কাৰণে মই সদায় চেষ্টা কৰি যাম। আজিলৈ আহিছোঁ, নমস্কাৰ।